हे गाइस वेलकम बैक टू माय चैनल स्टडी विद दुलाल आज आको अपन लोगर मजल लैसो नतुन एट भिडिओ नतुन एट टपिकर ऊपर आज टपिक तो एज बयस तो यह टपिक एजन ब्रदारे कमेन्ट करिसे जे एटु टपिकर भिडिओ लागे तो मोक एटु टपिकर क्वेश्चन सल्व करिबोले दिसिल आरो एटु टपिकर ऊपर भिडिओ बनाबोले दिसिल मैं तक सुधीलो टपिकर तुम दिया क्वेश्चन खी सल्व कर दीम ने यू टपिकर बेसिकर पर मैं यूट्यूब भिडिओ प्रोवाइड कर दीम तहते कले आनी बेसिकर पर भिडिओ प्रोवाइड कर दिन मैं आज एस टपिक तुम रिक्वेस्ट मैं लिशो तो एस टपिक बहुत टान बी भावे और ये टपिक तो बहुत इजी है आपुनी जो एबार बुझी पाए अपनी सकोधरण क्वेश्चन एन्सार कर पार एटू टपिक प्रथम मेथ्सर आंडारत आज बर्तमान यू रिजनिंग आंडारत आ गई एक कथा एट कथा मन रखे जी बस्तु मेथ्सत आज सीट रिजनिंग आसे तो मन रखा यू सदा इजिये हो जा क्यों रिजनिंग इजिये है तो यू रिजनिंग आंडारते पड़े यू टपिक तो बहुत कि टपिके टपिक तो भलको नजाने मानने कि क्या मैं धरी लग 100% स्टूडेंटर भर 40% भल्क टपिक जाने उत्तर कर 60% नजाने तार भर जो अपनी तेनेकनी टपिक शुद्धको जाने तो भाई लग आपनर मेरीट नाम हर खूब चांस क्यों यू टपिक सकते नारे और यू टपिकर पर सचराचर एग्जाम क्वेश्चन अह देखा पा जाए और पुलिस तो यू टपिकर पर क्वेश्चन अह देखा पा गई तो मैं आज यू टपिकर टाइप वाइजको क्वेश्चन डिस्कस कर तो मैं आज एनेकवा कईटाम टाइप डिस्कस करते अपने अति सहजे बुझी पाए तो आज क्वेश्चन टाइप वन डिस्कस करम तो बोल आज भिडिओ आरम्भ करूँ तो टाइप वन क्वेश्चन तो दिए जन और गंगार बर्तमान बयस अनुपात 6:7 है 8 बस पास बयस अनुपात 8:9 हम 12 बस पीछे बयस अनुपात कि हम यू मैं एट एकदम इजी मेथड कर मेथड आनी जी धरण अंक ना क्यों आपुन तेनवा नियम कर 100% अंक तो शुद्ध उत्तर आई मैं आशा करूँ तो बोल आज भिडिओ इन्स्टलेन के करूँ अलग चाहिए तो इतने दिए जन और गंगार बयस अनुपात 6:7 तो इपिने जन लिखिल और इपिने गंगा लिखिल सब जलर अनुपात 6 दिए और गंगार अनुपात 7 दिए तार पद कैसे 8 बस पास बयस अनुपात 8:9 हम कि जल और गंगार 8 बस पीछे बयस अनुपात तो 8:9 हम तो 8 बस पीछे कैसे 8 बस पास लिखी लो इतने 8 बस पास कि हम 8:9 हम तो अभी लिखिल 8:9 सौ तार पद कि 12 बस पीछे बयस अनुपात कि हम तो प्रथम बयस अनुपात आज 6:7 8 बस बयस पीछे अनुपात 8:9 तार पद शेष क्वेश्चन कहुदी से 12 बस पीछे बयस अनुपात तो कि हम यू करटल सहज उपाय फार्ष्ट अफ अल अपने कि माल्टिपल कर दी और यूर माल्टिपल कर दी 6×9=54 तार पे यू माल्टिपल कर दी 7×8=56 दियारे आपुनी कि लगे इतने कैसी 8 बस पास बयस अनुपात 8:9 हम तो आम ये लिखिल कि 8 बस इतने आटो क्यों एक हम ट्रिकत करो तो ट्रिकत मानने नियम लगे तो यूर माल्टिपल कर माल्टिपल कर तो 8×9=72 और 8×8=64 तो एम एक माल्टिपल कर 56×54 गले 2R और इपिने 74×64 गले 8 है तो आम आर मान 4 पाल तो आर मान जी 4 आज सब जन और गंगार बर्तमान बयस आज 6:7 जो गंगा और जन बर्तमान 6:7 आो 6×4 और इपिने अपना 7×4 माल्टिपल कर दीम सब इतना बर्तमान बयस तो पाई जा 6×4=24 और 7×4=28 तो जन और गंगार आम बर्तमान बयस पाल 24 और 28
কিন্তু কোশ্চেনত সুধিছে যে 12 বছৰৰ পিছত তেওঁলোকৰ বয়সৰ অনুপাত কিমান হ'ব তো আমি এইবিলাক বৰ্তমান বয়সৰ লগত আমি 12 বছৰ হেৰিটো আমি প্লাছ কৰি দিম চাওক ইয়াতে আহিছে 36 আৰু ইপিনে ইপিনে আহিছে 40 তো 36 আৰু 40 যদি আমি অনুপাত ওলাওঁ আপুনি চাব যে 4×9=36 আৰু আপোনাৰ 4×10=40 তো এইটো সলিউশন আমি এনেকৈ কৰিম যদি আপুনি সলিউশনটো বুজা নাই তো নেক্সট কোশ্চেনটোত আপুনি নিশ্চয় বুজি পাব কোশ্চেনটো স্যার দিয়া আছে রাজন আৰু বাবুৰ বৰ্তমান বয়সৰ অনুপাত 14:17 হয় 6 বছৰ পাছত তেওঁলোকৰ বয়সৰ অনুপাত 17:20 হ'ব বাবুৰ বৰ্তমান বয়স কিমান তো আমি সেম ৰুলত কৰিম চাব ইয়াতে দিয়া আছে রাজন আৰু বাবু তো আমি ফাৰ্ষ্ট অফ অল রাজনৰ নাম আৰু বাবুৰ নাম লিখি ল'ম এইটো রাজন আৰু এইটো হৈছে বাবু তো রাজন আৰু বাবুৰ বয়সৰ অনুপাত দিয়া আছে 14:17 তাৰপিছত কৈছে যে 6 বছৰ পাছত তেওঁলোকৰ বয়সৰ অনুপাত 17:20 হ'ব 6 বছৰ পাছত তো 6 বছৰ পাছত 17:20 হ'ব এতিয়া আমি এইটোৰ লগত এইটো মাল্টিপল কৰিম এইটোৰ লগত এইটো মাল্টিপল কৰিম চাওক এইটোৰ লগত এইটো মাল্টিপল কৰিলোঁ 14×28 তো 280 আৰু ইপিনে তোমাৰ 17×17 হৈছে 289 তো এতিয়া ইয়াতে যি কৈছিল 6 বছৰ পাছত তেওঁলোকৰ বয়সৰ অনুপাত 17:20 হ'ব এই 6 বছৰটো ইয়াতে আহি যাব পিছত আমি এইটোৰ লগত এইটো মাল্টিপল কৰিম আৰু এইটোৰ লগত এইটো মাল্টিপল কৰিম এতিয়া আমি 6×20 মাল্টিপল কৰিম 6×20 আপোনাৰ 120 আৰু 17×6=102 ইয়াতে আৰু ধৰি ল'লোঁ আমি 280 আৰু 289ৰ পৰা মাইনাচ কৰিলে কিমান থাকে আপোনাৰ 289ৰ পৰা মাইনাচ কৰিলে 9 থাকে 9 আৰু ইপিনে 120ৰ পৰা 102 গ'লে 18 থাকে ইপিনে আৰু মান হৈ আছে 9×18 মান 2 আহিল তো এতিয়া আমি চাম যে ইয়াতে বুজে বাবুৰ বৰ্তমান বয়স কিমান বাবুৰ বৰ্তমান বয়স আছিল 17 বছৰ তো 17 বছৰ যদি বাবুৰ বৰ্তমান বয়স আছিল তো ইয়াতে 2:1 ওলাল তো বাবুৰ বৰ্তমান বয়স হ'ব 17×34 তো ইয়াৰ বৰ্তমান বয়স হ'ব 34 তো ইয়াৰ বৰ্তমান বয়স 34 নেক্সট কুৱেশ্চনটো চাওক ৰাম আৰু ৰহিমৰ বৰ্তমান বয়সৰ অনুপাত 7:8 হয় 6 বছৰ পাছত তেওঁলোকৰ বয়সৰ অনুপাত 9:10 হয় ৰহিমৰ বৰ্তমান বয়স কিমান তো ফাৰ্ষ্ট অফ অল আমি লিখি ল'ম রাম আৰু ৰহিম রাম ৰহিম ৰামৰ দিয়া আছে 7 ৰহিমৰ দিয়া আছে 8 তাৰপিছত কৈছে 6 বছৰ পাছত তেওঁলোকৰ বয়সৰ অনুপাত 9:10 হ'ব 6 বছৰ পাছত 9:10 হ'ব 9:10 তো এইটো আমি মাল্টিপল কৰি লওঁ 7×70 আৰু ইপিনে 9×72 এই 6 বছৰটো আমি 6 বছৰ যিটো কৈছে এইটো 6 আমি ইয়াতে লৈ আহিম তো এতিয়া এইটো লগত এইটো মাল্টিপল কৰিম এইটো লগত এইটো মাল্টিপল কৰিম 6×10=60 আৰু আপোনাৰ 900×54 ইয়াতে আমি আৰু কমন ল'ব পাৰোঁ তো 72×70 গ'লে 2 আৰু আপোনাৰ 60×54 গ'লে 6 হয় তো আৰু মান আহি আছে 3 তো ইয়াতে সুধিছে যে ৰহিমৰ বৰ্তমান বয়স কিমান ৰহিমৰ বৰ্তমান বয়স আছিল 8 তো ইয়াতে ৰেচিঅ' ওলাল 3 তো ইয়াৰ বয়স হ'ব 8×24 তো ইয়াৰ বৰ্তমান বয়স হ'ব ৰহিমৰ বৰ্তমান বয়স হ'ব 24 তো এইটো টাইপ ওৱানৰ মই এটা আপোনালোকক হোমৱৰ্ক দিম হোমৱৰ্কৰ কুৱেশ্যনটো আপোনালোকে কমেণ্ট বক্সত উত্তৰ দিব তাৰপিছত মই এতিয়া টাইপ টু আৰম্ভ কৰিম টাইপ ওৱানৰ এইটো আপোনালোকে হোমৱৰ্কৰ কুৱেশ্যন দিয়া আছে হেমেন আৰু ৰহিমৰ বৰ্তমান বয়সৰ অনুপাত 3:5 হয় 6 বছৰ পাছত তেওঁলোকৰ বয়সৰ অনুপাত 2:3 হ'ব ৰহিমৰ বৰ্তমান বয়স কিমান এইটো উত্তৰ আপোনালোকে কমেণ্ট বক্সত দিব যদি আপোনালোকে উত্তৰটো কমেণ্ট বক্সত দিয়ে মই ভাবি ল'ম টাইপ ওৱান আপোনালোকে বুজি পাইছে আৰু মই তেতিয়া নিজকে ছেটিছফাই বুলি ভাবিম যে মই আপোনালোকক কিবা এটা শিকাব পাৰিছোঁ এতিয়া আমি টাইপ টু ডিছকাছ কৰিম অলৰেডি টাইপ ওৱান ডিছকাছ কৰিলোঁ টাইপ ওৱানটো বহুবাৰ এক্সামত কুৱেশ্যন অহা দেখা পোৱা গৈছে
তো এতিয়া আমি ডিসকাশ করিম টাইপ টুর ইম্পর্টেন্ট কোশ্চেন। এইটো টাইপ টুর প্রথম টু কোশ্চেন হয়, এইটো কোশ্চেন বহুত ইম্পর্টেন্ট হয় আর এরকম টাইপের কোশ্চেন সচরাচর এক্সামত অহা দেখা পোৱা যায়। অলরেডি টাইপ ওয়ানত যিমানখিনি কোশ্চেন ডিসকাশ করিলো সেইটো বহুত ইম্পর্টেন্ট হয় আর বহুবার প্রিভিয়াস ইয়ার কোশ্চেনত এক্সামত অহা দেখা পোৱা গৈছে। তো আপনার বিলিভ নহলে প্রিভিয়াস ইয়ার কোশ্চেন এনালাইসিস করিলে আপনি দেখা পাব এনেকুৱা ধরনের কোশ্চেন। তো টাইপ টু প্রথম কোশ্চেন টু সাব দিয়া আছে বিমল আর অরণের বয়সের অনুপাত 3:5 হয় আর তেওঁলোকৰ বয়সৰ যোগফল 80 বছৰ হয়, 10 বছৰ পাছত বয়সৰ অনুপাত কিমান হ'ব। তো এনেকুৱা ধৰণৰ টাইপ কুৱেশ্চন যদি থাকে তো আপুনি কেনেকৈ সলিউচন কৰিব তো আপোনাক মই এবাৰ দেখুৱাই দিছোঁ। তো এনেকুৱা টাইপৰ যদি কুৱেশ্চন আহে আপুনি এনেকুৱা নিয়মত যদি সলিউচন কৰে আপোনাৰ উত্তৰ মিলি যাব। তো ইয়াতে কৈছে বিমল আৰু অৰুণৰ বয়সৰ অনুপাত 3:5। তো প্ৰথমতে আমি বিমলৰ নাম লিখি ল'ম, বিমল আৰু অৰুণ। বিমলৰ দিয়া আছে 3 আৰু অৰুণৰ দিয়া আছে 5। তাৰপিছত কৈছে যে আৰু তেওঁলোকৰ বয়সৰ যোগফল 80 বছৰ হয়। এই বিমল আৰু অৰুণৰ এই দুজনৰ মিলি বয়সৰ যোগফল যোনটো হয় সেইটো আপোনাৰ 80 বছৰ হয়। তো যোগফলৰ কথা যিহেতু কৈছে আমি ইয়াতে প্লাছ ধৰি ল'ম। তো আৰু আমি ইয়াতে কমন ল'ম, আৰু আপুনি কমন ল'ব পাৰে। তো 3 আৰু 5 হৈছে আপোনাৰ 8, তো 8 আৰ হৈ আছে আৰু ইপিনে হৈ আছে 80। তো আমি যদি আরো মান উলিয়াও তো 8 দিয়ে আমি 80 দুবার কাটিব পারো, 8 10 গুণ 80। তো আমি যদি বিমলের বর্তমান বয়স উলাও, বিমলের আসিল 3 আর আর অরুণের আসিল 5। তো আমি যদি একটু চাও যে বিমলের বর্তমান বয়স আহে 30 বছর আর আপনার অরুণের আহে 50 বছর, কিন্তু ইয়াতে কৈছে যে 10 বছর পাছত বয়সের অনুপাত কিমান হব। আমি এতিয়া প্রথমতে ওলালো যে বর্তমান বয়স বিমল আর অরুণের বর্তমান বয়স 30 বছর আর 50 বছর, এতিয়া ওলাব লাগবে 10 বছর পাছত বয়সের অনুপাত কিমান হব। তো 10 বছর পাছের কথা যেহেতু কইছে আমি এতে 10 প্লাস করে দিম। তো 10 প্লাস করে দিলে আবার উত্তর আহি যাব, চাও 30 প্লাস 10 40 আর ইপিনে 50 প্লাস 10 60। তো 40 আর 60 বয়সের অনুপাত হব 20 দিয়ে, আমি এক দুইবার কাটিব পারো, 20 দিয়ে তিনবার কাটিব পারো। তো ইয়ার অনুপাত 2:3 হব। তো এটো এটোর উত্তর হয়। এটো যদি আপনি বুঝি পাওয়া নাই নেক্সট টাইপত নেক্সট কোশ্চেনটা আপনি নিশ্চয় বুঝি পাব। তো নেক্সট কোশ্চেনটো সাক দিয়া আছে এ আর বির বর্তমান বয়সের অনুপাত 4:3 হয়, যদি 6 বছর পাছত এর বয়স 30 ভর হয় তেনহলে বির বর্তমান বয়স কিমান হব। তো এনেকুৱা ধৰণৰ কোশ্চেন আহিলে আপুনি কেনেকৈ সলভ কৰিব। তো ফার্স্ট অফ অল আপুনি চাই লওক যে ইয়াতে দিয়া আছে এ এ আর বির অনুপাত দিয়া আছে 4:3, এ আর বির অনুপাত দিয়া আছে 4:3। তারপর কৈছে যদি 6 বছর পাছত এর বয়স 34 হয় তেনহলে বির বর্তমান বয়স কিমান হব। এর বয়স 6 বছর পাছত যদি 34 হয় এর বর্তমান দিয়া আছে 4 বছর, থাক এর রেশিও দিয়া আছে 4 বছর। এর যদি আমি 6 বছর পিছত যদি চাও, 6 বছর পিছত যদি এর 34 হয় তেনহলে এর বর্তমান বয়স কিমান হব। তো যদি আমি 6 বছর পিছতটো চালে তেনহলে বর্তমান বয়স কিয়া 28 হব। যদি 28 হয় তে আপুনি এটা কথা চাও এর রেশিও আছে 4, তো 4 × 7 = 28। তো আমি 3 লগত 7 পূরণ করে দিলে আমার উত্তরটা হয়ে যাব 3 × 7 = 21। তো বীর বর্তমান বয়স হব 21 বছর। যদি আপুনি বুঝাই পোৱা নাই মই আকৌ এবাৰ বুজাই দিছো, চাওক ইয়াতে দি আছে এ আৰু বিৰ বৰ্তমান বয়সৰ অনুপাত 4:3। তো আমি এ আৰু বিৰ অনুপাত 4:3 লিখিছোঁ। তাৰপিছত কৈছে যদি 6 বছৰ পাছত এৰ বয়স 34 হয়, কৈছে যদি 6 বছৰ পাছত 34 হয় তেনেহ'লে, যদি 6 বছৰ পাছত 34 হয় তেনেহ'লে বৰ্তমান কিমান হ'ব। তো বৰ্তমান হ'ল যদি আমি সেইটো চাওঁ 34ৰ পৰা 6টো মাইনাছ কৰি দিলে আমি এৰ বৰ্তমান বয়সটো পাম। তো এৰ ৰেচিঅ' দিয়া আছে 4, তো আমি 28, ইয়াৰ বৰ্তমান বয়স আছে 28, তো 4 × 7 = 28। তো এই 7 বছৰ আমি 3 লগত মাল্টিপল কৰি দিলে আমাৰ বীৰ বৰ্তমান বয়স আহি যাব। তো বীৰ বৰ্তমান বয়স হ'ব 21 বছৰ হয়। নেক্সট কুৱেশ্চনটো চাওক দিয়া আছে বিক্ৰম আৰু ৰামৰ বয়সৰ অনুপাত 5:7 হয়, যদি তেওঁলোকৰ বয়সৰ যোগফল 48 হয় তেন্তে বিক্ৰম আৰু ৰামৰ বয়সৰ অন্তৰ কিমান হ'ব। শেষত কৈছে যে তেন্তে বিক্ৰম আৰু ৰামৰ বয়সৰ অন্তৰ কিমান হ'ব। তো ইয়াতে বুজিব লাগিব যে বয়সৰ অন্তৰ, অন্তৰ মানে হৈছে ডিফাৰেঞ্চ, যে ৰামৰ বয়স আৰু আপোনাৰ বিক্ৰমৰ বয়স যিটো বয়স ওলাব সেইটো বয়স আমি ডিফাৰেঞ্চ কৰি দিলাম আৰু উত্তৰটো পাই যাম। তো এইটো কুৱেশ্যন আমি কেনেকৈ চলভ কৰিম আপোনালোকে চাই থাকক। ইয়াতে দিয়া আছে বিক্ৰম, তো বিক্ৰম বিক্ৰম আৰু ৰাম, তো বিক্ৰমৰ দিয়া আছে 5:5 আৰু
ৰামৰ দি আছে 7:2 তো আৰু তেওঁলোকৰ বয়সৰ যোগফল দি আছে 48 যিহেতু যোগফলৰ কথা কৈছে আমি ইয়াতে প্লাছ কৰি দিম আৰু আৰ ৰেচিও আমি এটা ধৰি ল'ম তো হাতে পাছে 12:2 আৰু আপোনাৰ ইপিনে আছে 48 তো 1:2 মান হ'ব 12^48 তো ইয়াতে ৰেচিওৰ মান হ'ব আহিল 4 তো বিক্ৰমৰ আছিল 5 ৰ লগত যদি 4 মাল্টিপল কৰি দিওঁ 20 হ'ব আৰু আপোনাৰ ৰামৰ আছিল 7 এই 7 ৰ লগত 4 মাল্টিপল কৰি দিওঁ হ'ব 28 তো বিক্ৰমৰ বয়স 20 বছৰ আৰু ৰামৰ বয়স 28 বছৰ তো এই দুটা যদি আমি ডিফাৰেন্স কৰি দিওঁ চাব ইয়াৰ উত্তৰ এইটো আহিব তো এইটো কুৱেশ্চন এইটো সলিউশন হয় নিশ্চয় আপোনালোকে বুজি পাইছে আপোনালোকৰ বুকছত যদি এনেকুৱা টাইপৰ যিকোনো যিমান কুৱেশ্চন আছে আপুনি যদি এতিয়া সলিউশন কৰে গোটেইখিনি আপুনি সলিউশন কৰিব পাৰিব 100% মই নিশ্চিত বুলি ক'ব পাৰিম যদি আপুনি মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা চাইছে শেষলৈকে আৰু গোটেইখিনি যদি বুজি পাইছে তো মই এটা এইটো টপিকৰ আপোনাক এটা কুৱেশ্চন হোমৱৰ্ক দিম এইটো কুৱেশ্চনো আপোনালোকে কমেণ্ট বক্সত উত্তৰ দিব তেতিয়াহে মই বুজি পাম আপোনালোকে বুজি পাইছে আপোনালোকৰ কাৰণে এইটো হোমৱৰ্কৰ কুৱেশ্চন দি আছে যে কুৱেশ্চনটোত আফজাল আৰু ৰামৰ বয়সৰ অনুপাত 4:2 হয় যদি তেওঁলোকৰ বয়সৰ যোগফল 48 হয় তেন্তে আফজাল আৰু ৰামৰ বয়সৰ অন্তৰ কিমান তো এইটো কুৱেশ্চনৰ উত্তৰ আপোনালোকে কমেণ্ট বক্সত দিব আৰু যদি আপোনালোকে টাইপ ওৱানত আৰু টাইপ টুত যদি কিবা বুজাতে প্ৰব্লেম হৈছে তো কমেণ্ট বক্সত আপুনি কমেণ্ট কৰিলে হ'ল আমি আপোনাক বুজাই দিবলৈ চেষ্টা কৰিম আৰু যদি আপোনাক যিকোনো এটা টপিকত ভিডিঅ' লাগে তো সেইটো টপিক নাম কমেণ্ট বক্সত দিলে হ'ল আমি অতি সোনকালে আপোনালোকৰ কাৰণে লৈ আহিবলৈ চেষ্টা কৰিম আপুনি যদি আমাৰ টেলিগ্ৰামত জইন হোৱা নাই টেলিগ্ৰামত জইন হৈ ল'ব আৰু যদি আমাৰ ভিডিঅ'টো ভাল লাগে আপোনাৰ তেনেহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ইয়াৰ পিছত যদি আপোনাৰ পাৰ্ট টুৰ ভিডিঅ' লাগে তেনেহ'লে কমেণ্ট কৰিব যে পাৰ্ট টু ভিডিঅ' লাগে এনেকুৱা ধৰণৰ কুৱেশ্যন আছে যে ৰামৰ বয় কিমান ৰহিমৰ বয় কিমান ই তেওঁ ইয়াৰ ইয়াতকৈ দুগুণ বেছি ইয়াতকৈ দুগুণ সৰু তো সিহঁতৰ বয়স কিমান হ'ব তো তেনেকুৱা কিছুমান কুৱেশ্যন আহে তো তেনেকুৱা কুৱেশ্যন যদি আপোনাক লাগে যে সেইটো টাইপৰ বহুত ইম্পৰ্টেণ্ট হয় আৰু সেইটো টাইপৰ পৰা কুৱেশ্যন অহা দেখা পোৱা যায় যদি লাগে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব যে পাৰ্ট টু লাগে তো মই পাৰ্ট টুত এইটো টপিকৰ ভিডিঅ' মই কমপ্লিট শেষ কৰি দিম মানে সেইটো ভিডিঅ' আপোনাক যদি প্ৰভাইড কৰোঁ তাৰপিছত এজাৰ কোনো প্ৰব্লেমেই নাথাকে আপুনি যিমানে কুৱেশ্যন নাথাকি আপুনি চলিউশ্যন কৰিব পাৰিব তো আজিৰ ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰোঁ।